लेकर माँ बहन तक नहीं है सुरक्षित। कराया जा रहा है लोगों का जबरन धर्म परिवर्तन। महानगर में धर्म परिवर्तन का मामला प्रकाश में आया। गुवाहाटी के एक नाबालिग को अपहरण कर धर्म परिवर्तन करवाया गया। दीसपुर पुलिस थाना ने इस संदर्भ में दर्ज की FIR। जी धर्षणकारी संबद माध्यम पा क्या आलि खाली एनेजबर अभी मैं बुझे पाई माइनर छोटे आने जी लाभ जी कह ये सौ क्या आम इसलम मैं शांति शांति मानी मैं प्रगति शांति जो मैं प्रगति है चूरा चूरा दुई पारा दुई आयत आपनर 187 এটা আছে চূড়া দুই পাড় দুই আয়ত আছে 223 তাত দিছে এটা আয়ত কৈছে যে ৰোজাৰ ৰাতি ৰমজান মাহৰ ৰাতি আপোনালোকক নাৰীৰ কাষত যোৱাটো বৈধতা প্ৰদান কৰা অৰ্থাৎ আমি হিন্দু ধৰ্মীয় লোকসকলে আমি যদি উপবাস থাকো আমি বহুত মানিছিলোঁ। ধুবুৰী কে আমেদ মুল্লা কা লড়কা আব্দুল কালাম মুল্লা আপনা পৰিচয় ৰাজেশ কুলি বতা কৰ 15 সাল কি নাবালিক কে সাথ কিয়া ৰেজিষ্টাৰ মেৰেজ। आज कोर्ट में पेशी के बाद मुल्ला को भेज दिया गया जेल। हिंदू जागरण मंच के गुवाहाटी शाखा के प्रमुख मनोज कुमार डेका ने इस पर उठाए सवाल। बेकाम बिलाक करे तेरा इस्लाम पवित्र के नुका हल मोरा बिखाल प्रश्न जोरे इस्लाम पवित्र हो जोरे एक मैं कुरान शरीफ खन पवित्र हो एनुका मन बेकाम कोटी के मुटत किया कोरे चलो के चलो धर्म गुरु का आमा के धर्म गुरु कले आमा को सर्व भवन सुख सर्व संत निरामय बलाना कय सकल के सद्भावे থাকিব দিয়া সকল ভাল কাম কৰিব দিয়া क्यों তেওঁলোকে কি দিয়া প্ৰতিটো মুহূৰ্তত হিন্দুৰ ওপৰত আক্ৰমণ হিতুত্বৰ ওপৰত আক্ৰমণ লাভ জিয়াদ হওক মলেন জিয়াদ হওক বিভিন্ন ধৰণে সব আজি দ্ৰাক্ষয়ে হওক আজি নাৰী হত্যাই হওক নাৰী ধৰ্ষণে হওক সত্ৰভাৱে ভূমিদখলে হওক কোনে কৰি আছে কোনসকলে একাংশই কয় যে সন্দেহযুক্ত মই সন্দেহযুক্ত বুলি নকওঁ নামবিলাক আমি জল জল পট পট আমাৰ হৈ গৈছে এই ইছলাম এই মজবধাৰে আজিৰ এই কেছটো আমি এটা ডিস্পুট খানত আমি FIR এখন আমি লঞ্চ কৰিলোঁ আমি তেওঁৰ মাকে দিলে হিন্দু মানে জাগৰণ মঞ্চ হিন্দু সুৰক্ষা বাহিনী আৰু হিন্দু সুৰক্ষা মঞ্চৰ মানে যৌথ পৰ্যায়ত আমি উদ্ধাৰ কৰিলোঁ আৰু আমি অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰীক অনুৰোধ জনাম এইসকল লোকক এই কৰায়ত্ব কৰি যি আইনৰ গণ্ডিত লৈ জেল হাজতত ৰাখি যে খোৱা লোৱা নুদুকা কৰে তাতকৈ যদি আমি তেওঁলোকৰ যদি এই 6 ইঞ্চি যদি চিষ্টেমটো যদি কাটি দিব পাৰোঁ এটা আমাৰ মানে ভাল এটা কাম হ'ব আৰু সেই কামটো তেওঁলোকে ধৰ্ষণো নকৰিব লাভ জিহাদো নকৰিব এই 6 ইঞ্চি চিষ্টেমটো কাটি কিনে সম্পূৰ্ণ মুখীমূল কৰা আইন বনাব লাগে তেতিয়াহে আমি এই মানে বিষাক্ত এই মানসিকতাৰ পৰা আমি উদ্ধাৰ হ'ম। ছোৱালীজনীৰ বয়স মানে 15 বছৰ বুলি কৈছে মাকে 15 বছৰ ল'ৰাজনৰ প্ৰায় 30 বছৰ বিয়া মানে এই লজত আনি মানে ভুৱা কাগজ দেখুৱাইছিলে হিন্দু বুলি কৈছিলে হিন্দু বুলি যিটো মানে লজৰ যি নিয়ম সেই নিয়ম ধৰক মানিছিলে যে কাগজখন চালে আব্দুল কি লতি পৰিম এনেকুৱা পালে ছোৱালীজনী কিয় হিন্দুৰ আ ভাই হ'ব নোৱাৰে তেতিয়া তেওঁলোকে লগে লগ আমাৰ হিন্দু জাগৰ মঞ্চ হিন্দু সুৰক্ষা মানে হিন্দু যুৱক মানে হেৰি কৰিলে যোগাযোগ কৰিলে আৰু আমি গৈ আৰক্ষীক খবৰ দিলোঁ আৰক্ষীয়ে মানে লৈ আহিলে কি দুৰ্ভাগ্য হ'ব আমি মালিচ কৰিব আমি নোৱাৰিলোঁ যদি পালোঁ নহয় আৰু মই বিৰোধ অনুৰোধ জনাম এনেকুৱাসকল ব্যক্তিক যদি কেতিয়াবা পায় প্ৰথমতে তেওঁলোকক অলপ মালিচ কৰি অলপ মৰম চৰম কৰিলে ভাল হ'ব চাহ পানী যদি খুৱাই অলপ যদি দিয়ে তেতিয়া ভাল হ'ব অলপ মালিচ কৰিবলৈ মই বিৰোধ অনুৰোধ জনাম মই যিসকলে হেৰি দাদাহঁতে মোক কৈছে এনেকুৱা এনেকুৱা কথা তোমাৰ ছোৱালীজনী ক'ত আছে মই আৰু দাদাহঁতে কৈছোঁ যে মোৰ ছোৱালী ঘৰত আছে বুলি তাৰপিছত দাদাহঁতৰ ক'ত বোলে তোমাৰ ছোৱালী ঘৰত নাই তোমাৰ ছোৱালী এনেকুৱা এটা ল'ৰাক লৈ আহিছোঁ উঠি পেলাই कैमरामैन लाटू चौधरी के साथ विद्युत दे की रिपोर्ट 3rd EYE News गुवाहाटी।